এটা সৰু প্লাষ্টিকৰ তম্বু। এই তম্বুটোৰ ভিতৰত আছিল চাৰিজনকৈ শ্ৰমিক। নাটকীয়ভাৱে এই তম্বুটোৰ ভিতৰত এক অঘটন ঘটিল। ৰঙিয়াৰ নিকটৱৰ্তী অঞ্চলৰ বনাঞ্চলৰ কাষৰ এই তম্বুটোত যোৱা নিশা এক ৰহস্যজনক ঘটনা সংঘটিত হৈছে। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোত এতিয়াও চাঞ্চল্য বিৰাজ কৰিছে। তম্বুৰ ভিতৰত ভাত খাই আছিল চাৰিজনকৈ শ্ৰমিকে, হঠাৎ ঢলি পৰিল তিনিজনকৈ শ্ৰমিক, হতবাক হৈ পৰিল চতুৰ্থজন শ্ৰমিক। পিছ মুহূৰ্তত ঠিকাদাৰলৈ চতুৰ্থজন শ্ৰমিকৰ ভিডিঅ' কল। ভিডিঅ'ত দেখুৱালে তিনিজনকৈ শ্ৰমিক ঢলি পৰাৰ দৃশ্য। ভিডিঅ' কল কৰি থকা অৱস্থাতে হঠাৎ বাগৰি পৰিল চতুৰ্থজন শ্ৰমিক। কি পৰিৱেশ পৰিস্থিতিত এই তম্বুটোৰ ভিতৰত চাৰিজনকৈ শ্ৰমিক সংজ্ঞাহীন হ'ল আৰু ইয়াৰে তিনিজনৰ মৃত্যু হ'ল, এই বিষয়লৈ এতিয়া চাঞ্চল্য সৃষ্টি। প্ৰাথমিক অৱস্থাত শ্ৰমিকৰ পৰিয়ালে ভাবিছিল এয়া এক ভূত প্ৰেতৰ ঘটনা। চতুৰ্থজন শ্ৰমিকে যেতিয়া ঠিকাদাৰক ফোন কৰিছিল, বাৰে বাৰে কৈছিল ভূত প্ৰেতৰ কথা, চিঞৰি চিঞৰি কৈছিল ভূতে তিনিজনকৈ শ্ৰমিকক মাৰি নিলে, এইবাৰ তেওঁ পাল। কিন্তু প্ৰকৃততে কি হৈছিল? এটা চাপকণ্ডেগাৰ বৰহমপুৰ গাঁৱৰ তফাজুল আলী বুলি তেখেতে লৈ গ'ল। তাৰপিছত কাম প্ৰায় হৈ আহি আছে, সেই অৱস্থা যোৱাকালি প্ৰেমিত কৰিছে চাগে, আজি ঘৰলৈ অহা উভতি অহা কথা। হঠাৎ যোৱা ৰাতি গম পাওঁ যে তাৰমানে তেওঁলোকে ভাত খাই উঠাৰ পাছত তেওঁলোকৰ তাৰমানে কি মাথাই কাম নকৰে তেওঁলোকৰ, তাৰপৰা তেওঁলোকৰ শৰীৰে কাম নকৰে। তাৰপিছত লাষ্টত শুই থকা বিচনাত প্ৰেচাৰ কৰি দিলে। তাৰ এনেই তফাজুল আলিৰ ফালৰ পৰাই আমি গম পাওঁ তাৰমানে কি ভূতে ধৰা বুলি কয়, কিন্তু আমি ঘটনাস্থলীত উপস্থিত হৈ গম পাওঁ যে সেইটো ভূতে ধৰা প্ৰয়োজন হয়। আচলতে কোনোবা দুৰ্বৃত্তই খানাত বিষ মিলাইছে। স্থানীয় লোকৰ ভাষ্যত গম পাওঁতে ইয়াত কোনো ছাইড ইফেক্ট হোৱা নাই বা কোনো বেলেগ মানুহৰ তাত কামৰ প্ৰতিবাদ জনা নাই, প্ৰতিবাদ জনালে বেলেগ এটা এফেক্ট পালোঁ, সেইটো এফেক্ট পোৱা নাই আমি। এতিয়া গম পোৱা মতে আমাৰ মনৰ ধাৰণা হয় বা আমি যোৱা মানুহখিনি মনৰ ধাৰণাত আমি বুজি উঠোঁ যে কোনোবা দুৰ্বৃত্তই নিশ্চয় খানাত কিবা বিষাক্ত দ্ৰব্য মিহল কৰি তেওঁলোকক ভক্ষণ কৰিছে। ইয়াৰ ৰঙীয়া আৰক্ষী থানা, ৰঙীয়া আৰক্ষী থানাই নিশাৰ ভাগতেই ঘটনাস্থলীলৈ গৈ তিনিজন শ্ৰমিকক চিকিৎসালয়ত ভৰ্তি কৰায়, চতুৰ্থজনকো মুমূৰ্ষ অৱস্থাত লৈ যোৱা হয়। ৰঙীয়া আৰক্ষীত হাহাকাৰ, গভীৰ নিশা আৰক্ষীলৈ আহিলে বিতং খবৰ। ৰঙীয়াৰ নিকটৱৰ্তী হাবিৰ মাজত চাৰি শ্ৰমিকৰ মৃত্যু। আমি যোৱা ৰাতি এটা আমি টেলিফোনিক ইনফৰ্মেশ্যন পাইছিলোঁ বাইহাটা চাৰিআলি থানাত ৰাতি প্ৰায় 1 বজাত, যে আমাৰ ইয়াতে বৰপলহা বুলি এটা জেগা আছে বাইহাটা চাৰিআলি থানাৰ এলেকাত, তাতে এটা মানে এটা ইৰিগেশ্যন প্ৰজেক্ট, এটা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, এনেকুৱা ছ'লাৰ ইৰিগেশ্যন প্ৰজেক্ট এটা, তাতে কাম কৰা চাৰিজন ৱৰ্কাৰ লেবাৰৰ তেওঁলোকৰ মানে সাসপেক্টেড পয়জনিং কেছ বুলি পেলাই আমি এটা ইনফৰ্মেশ্যন পাইছিলোঁ, আৰু তেওঁলোকক অলৰেডি স্বস্তি হস্পিটেল ৰঙিয়াত এডমিট কৰিছে বুলি পেলাই আমাক জনাইছিলে। তেতিয়া আমি ইমিডিয়েটলি আমি তালৈ গ'লোঁ আৰু ইন দ্য মিন টাইম আমি গম পালোঁ যে তাৰে এজনক ৰেফাৰ কৰিছে আমাৰ নাৰায়ণা হস্পিটেললৈ। তাৰপিছত আমি নাৰায়ণা হস্পিটেলত গ'লোঁ আৰু স্বস্তি হস্পিটেলত গ'লোঁ। তাতে গৈ পেলাই আমি এভেইলেবল যিখিনি উইটনেছ আছে আমি তেওঁলোকক সোধা পোছা কৰিলোঁ। সোধা পোছা কৰাৰ পিছত আমি গম পালোঁ যে টোটেল 4 ৱৰ্কাৰ আছিলে সেইটো সময়ত কেম্পটোত। তেওঁলোক হৈছে বাবুল হুছেইন, তেওঁৰ ঘৰ বৰহমপুৰ 7 বজালি। তাৰপিছত এজন আছিলে মজফৰ আলী, তেওঁৰ ঘৰ হ'ল নিতানী ৰঙিয়া থানাৰ এৰিয়া। আৰু এজন আছিলে ৰাতুল আলী, তেওঁৰ ঘৰ হৈছে বালিসত্ৰ শিমলুৱা। তিনি শ্ৰমিকৰ কেনেকৈ মৃত্যু হ'ল? ফোনত চতুৰ্থজন শ্ৰমিকে কৈছিল ভূত প্ৰেতৰ কথা, পৰিয়ালৰ মতে এয়া এক হত্যাকাণ্ড। শ্ৰমিককেইজনৰ লগত প্ৰায় 40,000 টকা আছিল, এই টকা লুট কৰিবলৈ খাদ্যত বিষ দিয়াৰ আশংকা। ভাত বনা খাইছে যিজন বাচি আছে ল'ৰা, তেখেতক মেডিকেলৰ ডক্টৰে সোধাতে কৈছে কি খাইছ, কৈছে আমি ভাতত বাহিৰে বেলেগ একো খোৱা নাই। ভাতত কিবা মিলাই দিয়া বুলি আপোনালোকে সন্দেহ কৰিছে নেকি? সেইটো আমি নাজানো, কোনোবা দিব পাৰে। আৰু তেওঁলোকে যিটো অঞ্চলত আছিলে সেই অঞ্চলটোৰ ওচৰ পাজৰে মানুহ আছিলে নে নাই? ওচৰত মানুহ নাই, একদম জংগলী জেগা, মানে সুৰক্ষা নাই তাত আৰু। ঠিকাদাৰে কোনো ধৰণৰ সুৰক্ষা দিয়া নাই লেবাৰখিনিক, তাৰ কাৰণে ঠিকাদাৰৰ ওপৰত আমাৰ একশ্যন ল'লে ভাল পাম আমি।
আরক্ষী সমগ্র বিষয়টি বিভিন্ন এঙ্গুলরে ইতিমধ্যে পরীক্ষা করেছে। খাদ্যত বিষক্রিয়া হয়ে এই তিনজন শ্রমিক যদিহে ঢলি পড়ল, কেনে বিষ খাদ্যর মিহলি হল তাক লো অনুসন্ধান আরম্ভ করেছে রঙিয়া আরক্ষী। আশা করা হয়েছে দুই দিনতে সমস্ত তথ্য পোহরলে আসবে। ব্যুরো রিপোর্ট, DY365।